আছালকুমত আবাৰকাতো যে বহুত মানুহে প্ৰশ্ন কৰে যে নামাজত চূড়া মিলোৱাৰ আগত বিছমিল্লা পঢ়িব লাগেনে নেলাগে চূড়াই ফাটিহা শেষ কৰি অৰ্থাৎ আলহামদাহ চূড়াটো শেষ কৰি যিটো চূড়া মিলোৱা হয় সেই চূড়াটো মিলোৱাৰ আগত বিচমিল্লা পঢ়িব লাগেনে নেলাগে এতিয়া এইটোৰ উত্তৰ হ'ল যে চূড়া ফাটিহা শেষ কৰি অৰ্থাৎ আলহামদ্লা চোৰাটো শেষ কৰি যিটো আমি চোড়া মিলাম অৰ্থাৎ যিকোনো এটা চূড়া মিলোৱাৰ আগত পঢ়াৰ আগত বিচমিল্লা কোৱাটো মুস্তাহ হয় আৰু যিসকল ব্যক্তিয়ে অকলে নামাজ পঢ়ে বা ইমামতী কৰে সেইসকল ব্যক্তিয়ে প্ৰত্যেক নামাজৰ চূড়াই ফাটিহা আলহামদ্লা চূড়াটো পঢ়াৰ আগত বিস্মিল্লা কোৱা অৰ্থাৎ গোপনে কোৱা বিস্মিল্লা পাঠ কৰি আলহামদ্লা পঢ়া এই চূড়া ফাটিহাৰ আগত বিস্মিল্লা পঢ়াটো চোন্নাত হয় প্ৰত্যেক বহুত মানুহে প্ৰশ্ন কৰে যে চূড়াই ফাটিহা পঢ়িবৰ চূড়াই ফাটিহাটো পঢ়াৰ পিছত যিটো চূড়া মিলোৱা হয় সেই চূড়াটো পঢ়াৰ আগত বিস্মিল্লা পঢ়িব পাৰিনে না নপঢ়িলেও কথা নাই এতিয়া এইটোৰ উত্তৰ হ'ল যে চূড়াই ফাটিহাটো শেষ কৰি আমি যিটো চূড়া মিলাম সেই চূড়াটো মিলোৱাৰ আগত আমি প্ৰথম প্ৰথম কি কৰিম বিচমিল্লা পঢ়ি ল'ম আৰু বিস্মিল্লা পঢ়াটো মুস্তাহ হয় আৰু যদি আপুনি অকলে নামাজ পঢ়ে বা আপুনি ইমামতী কৰে তেনেহ'লে প্ৰত্যেক নামাজত যি চুৰে ফা তিহা পৰা হয় অৰ্থাৎ আল্লামদুল্লা পৰা হয় সেই আল্লামদুল্লাৰ আগত বিস্মিল্লা গোপনে কোৱাটো বিস্মিল্লা আহিৰ ৰহমা নিৰ ৰহিম গোপনে কোৱাটো এইটো চোমনাথন আৰু এয়াই ইমাম আবু হানিফা ৰহমতুল্লাহ মতে আৰু কিছুমান ইমামৰ মতে চুৰে ফা তিহাৰ আগত বিসমিল্লা উচ্চ ডাঙৰকৈ কোৱাটো ডাঙৰকৈ ক'ব লাগে কিন্তু আমাৰ ইমাম আবু আবু হানিফা ৰহমতুল্লা আলাইৰ নজদিকত চূৰাই ফাটিহাৰ আগত যিটো বিছমিল্লা পঢ়া পঢ়া হয় সেইটো গোপনে ক'লেও অসুবিধা নাই তো ইনচা প্ৰত্যেকে এই ভিডিঅ'টোৰ দ্বাৰাই এই প্ৰশ্নটো গম পালে যে চূৰা নামাজত চূৰা মিলোৱাৰ আগত বিছমিল্লা পঢ়াটো মুস্তাহ আৰু প্ৰত্যেক নামাজত চোৰে ফাতিহা পঢ়াৰ আগত বিছমিল্লা পঢ়াটো জোন্নাত হয়